আন্দোলনটো মোৰ কাম নহয়। আন্দোলন কিন্তু মই এবাৰ নকৰোঁ। কিয় মই কেইজনমানতে দেখি আছোঁ, কেইজনমান একেলগে ইয়াৰ পৰা গুচি গ'ল তালে, তাৰ পৰা কেইজনমান গুচি গ'ল তালে। আমাৰ তেওঁলোকৰ ধৈৰ্যৰ সীমা ইমানেই আছে যে কাৰ বিৰুদ্ধে তেতিয়াও কৰিছিলোঁ আৰু যেতিয়া সকলোৱে নাচ গান কৰিছিলে তাৰ আগতো কৰিছিলোঁ তাৰ পিছতো কৰি আছোঁ। কিন্তু কথা হৈছে যে আন্দোলন কিন্তু মই এবাৰ নকৰোঁ, কাৰণ আন্দোলনৰ পৰিণতি মই ভাল দেখা নাই। আন্দোলীয়া থাকিলে মই মোৰ কামৰ মাধ্যম এতিয়া সিমানখিনি মই বুজি পোৱা হৈছোঁ। আজি কেইবছৰমান আগতে যেতিয়া কাম আন্দোলন আছিলে তেতিয়া মোৰ বয়স ইয়াতকৈতো কম আছিলে, এতিয়া মই অন্ততঃ এইটো কথা বুজি পাইছোঁ যে আন্দোলনটো মোৰ কাম নহয়। মোৰ কামটো হৈছে তাৰ প্ৰতিবাদ কৰা আৰু প্ৰতিবাদ সাব্যস্ত কৰিবলৈ মই মোৰ শৈলী ৰাখোঁ। কিন্তু এটা কথা মই আপোনালোকে ক'ব খুজিছিলোঁ, আপোনালোকে যদি মন কৰে যেতিয়া নাচ গান হৈছিলে ইঞ্জিনিয়াৰিং ফিল্ডত মই কিন্তু তাত নাচিলোঁ, মই তেতিয়া নাচিলোঁ। তাৰ অৰ্থটো এইটো আছিল যে মই শিক্ষকতা চাপৰ্ট কৰা নাছিলোঁ। মোৰ কথা হৈছে যে এতিয়াও মই আজি কেইজনমানতে দেখি আছোঁ, কেইজনমান একেলগে ইয়াৰ পৰা গুচি গ'ল তালে, তাৰ পৰা কেইজনমান গুচি গ'ল তালে। আমাৰ তেওঁলোকৰ ধৈৰ্যৰ সীমা ইমানেই আছে, আন্দোলনটো মোৰ কাম নহয়। আন্দোলন কিন্তু মই এবাৰ নকৰোঁ। এতিয়াও মই আজি কেইজনমানতে দেখি আছোঁ, কেইজনমান একেলগে ইয়াৰ পৰা গুচি গ'ল তালে, তাৰ পৰা কেইজনমান গুচি গ'ল তালে। আমাৰ তেওঁলোকৰ ধৈৰ্যৰ সীমা ইমানেই আছে যে কাৰ বিৰুদ্ধে তেতিয়াও কৰিছিলোঁ আৰু যেতিয়া সকলোৱে নাচ গান কৰিছিলে তাৰ আগতো কৰিছিলোঁ তাৰ পিছতো কৰি আছোঁ। কিন্তু কথা হৈছে যে আন্দোলন কিন্তু মই এবাৰ নকৰোঁ, কাৰণ আন্দোলনৰ পৰিণতি মই ভাল দেখা নাই। আন্দোলীয়া থাকিলে মই মোৰ কামৰ মাধ্যম এতিয়া সিমানখিনি মই বুজি পোৱা হৈছোঁ। আজি কেইবছৰমান আগতে যেতিয়া কাম আন্দোলন আছিলে তেতিয়া মোৰ বয়স ইয়াতকৈতো কম আছিলে, এতিয়া মই অন্ততঃ এইটো কথা বুজি পাইছোঁ যে আন্দোলনটো মোৰ কাম নহয়। মোৰ কামটো হৈছে তাৰ প্ৰতিবাদ কৰা আৰু প্ৰতিবাদ সাব্যস্ত কৰিবলৈ মই মোৰ শৈলী ৰাখোঁ। কিন্তু এটা কথা মই আপোনালোকে ক'ব খুজিছিলোঁ, আপোনালোকে যদি মন কৰে যেতিয়া নাচ গান হৈছিলে ইঞ্জিনিয়াৰিং ফিল্ডত মই কিন্তু তাত নাচিলোঁ, মই তেতিয়া নাচিলোঁ। তাৰ অৰ্থটো এইটো আছিল যে মই শিক্ষকতা চাপৰ্ট কৰা নাছিলোঁ। মোৰ কথা হৈছে যে এতিয়াও মই আজি কেইজনমানতে দেখি আছোঁ, কেইজনমান একেলগে ইয়াৰ পৰা গুচি গ'ল তালে, তাৰ পৰা কেইজনমান গুচি গ'ল তালে। আমাৰ তেওঁলোকৰ ধৈৰ্যৰ সীমা ইমানেই আছে, আন্দোলনটো মোৰ কাম নহয়। আন্দোলন কিন্তু মই এবাৰ নকৰোঁ। এতিয়াও মই আজি কেইজনমানতে দেখি আছোঁ, কেইজনমান একেলগে ইয়াৰ পৰা গুচি গ'ল তালে, তাৰ পৰা কেইজনমান গুচি গ'ল তালে। আমাৰ তেওঁলোকৰ ধৈৰ্যৰ সীমা ইমানেই আছে যে কাৰ বিৰুদ্ধে তেতিয়াও কৰিছিলোঁ আৰু যেতিয়া সকলোৱে নাচ গান কৰিছিলে তাৰ আগতো কৰিছিলোঁ তাৰ পিছতো কৰি আছোঁ। কিন্তু কথা হৈছে যে আন্দোলন কিন্তু মই এবাৰ নকৰোঁ, কাৰণ আন্দোলনৰ পৰিণতি মই ভাল দেখা নাই। আন্দোলীয়া থাকিলে মই মোৰ কামৰ মাধ্যম এতিয়া সিমানখিনি মই বুজি পোৱা হৈছোঁ। আজি কেইবছৰমান আগতে যেতিয়া কাম আন্দোলন আছিলে তেতিয়া মোৰ বয়স ইয়াতকৈতো কম আছিলে, এতিয়া মই অন্ততঃ এইটো কথা বুজি পাইছোঁ যে আন্দোলনটো মোৰ কাম নহয়। মোৰ কামটো হৈছে তাৰ প্ৰতিবাদ কৰা আৰু প্ৰতিবাদ সাব্যস্ত কৰিবলৈ মই মোৰ শৈলী ৰাখোঁ। কিন্তু এটা কথা মই আপোনালোকে ক'ব খুজিছিলোঁ, আপোনালোকে যদি মন কৰে যেতিয়া নাচ গান হৈছিলে ইঞ্জিনিয়াৰিং ফিল্ডত মই কিন্তু তাত নাচিলোঁ, মই তেতিয়া নাচিলোঁ। তাৰ অৰ্থটো এইটো আছিল যে মই শিক্ষকতা চাপৰ্ট কৰা নাছিলোঁ। মোৰ কথা হৈছে যে এতিয়াও মই আজি কেইজনমানতে দেখি আছোঁ, কেইজনমান একেলগে ইয়াৰ পৰা গুচি গ'ল তালে, তাৰ পৰা কেইজনমান গুচি গ'ল তালে। আমাৰ তেওঁলোকৰ ধৈৰ্যৰ সীমা ইমানেই আছে।